মিছাইছে লাইভৰ আজি সুধাকণ্ঠ ভূপেন হাজৰিকাৰ 99 সংখ্যক উপজাতি কলাক্ষেত্ৰত সুধাকণ্ঠ খৰি সমন্বয় দিৱসৰ আয়োজন কৰা হৈছে। ভূপেন হাজৰিকাৰ ন্যাসৰ উদ্যোগত এই দিৱসৰ আয়োজন কৰা হৈছে। কলাক্ষেত্ৰত ভূপেন হাজৰিকাৰ ন্যাসৰ দুদিনীয়াকৈ সুধাকণ্ঠ স্মৰণ। জালুকবাৰীস্থিত সুধাকণ্ঠৰ সমাধি ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ বিশেষ অনুষ্ঠান, দীঘলী পুখুৰীৰ পাৰত আছুৰ বিশেষ অনুষ্ঠান। ৰাজ্যজুৰি ডক্টৰ ভূপেন হাজৰিকাৰ কালজয়ী গীতেৰে জীপাল হৈ পৰিব অনুষ্ঠান। আর জালুকবাৰীস্থিত সুধাকণ্ঠৰ সমাধি ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে, যত বহুকেইগৰাকী গণ্যমান্য শিল্পীয়ে গৈ সুধাকণ্ঠৰ সমাধিস্থলীত আজি উপস্থিত হ'বগৈ আৰু সুধাকণ্ঠক আজি স্মৰণ কৰিব। কেৱল আজিৰ দিনটোতেই নহয়, সুধাকণ্ঠৰ এনেদৰে তেওঁৰ প্ৰতিটো জন্মবাৰতেই জন্মদিনতেই এনেধৰণে ৰাজ্যবাসীয়ে তেওঁক স্মৰণ কৰি আহিছে। তেওঁৰ মৃত্যুতিথিটো তেওঁক স্মৰণ কৰি অহা পৰিলক্ষিত হৈছে। আৰু এয়া জালুকবাৰী দৃশ্যৰ লগতে মঙ্গলদৈতো আজি সুধাকণ্ঠ স্মৰণ কৰা হৈছে। ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি দৰঙৰ উদ্যোগত সুধাকণ্ঠৰ 98 সংখ্যক জয়ন্তী আজি উদযাপন কৰা হৈছে। স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত উলিওৱা হৈছে প্ৰভাত ফেৰী। ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি দৰঙৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে জন্ম জয়ন্তী পালন কৰা হ'ব। প্ৰথম কাৰ্যসূচী হিচাপে প্ৰভাত ফেৰীৰে আয়োজন কৰা হৈছে। ডক্টৰ ভূপেন হাজৰিকাৰ উদ্যানৰ পৰা আৰম্ভ কৰা প্ৰভাত ফেৰী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে গৈ মঙ্গলদৈ চহৰৰ মাজমজিয়াৰে পুনৰ ডক্টৰ ভূপেন হাজৰিকা উদ্যানত শেষ কৰে। ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ কালজয়ী গীত পৰিৱেশন কৰি চহৰৰ মাজমজিয়াৰে প্ৰভাত ফেৰীৰে স্মৰণ কৰা হয় সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা। আজি ভাৰতৰত্ন ভূপেন হাজৰিকাৰ উপজাতিত উপলক্ষে এনেদৰে সমগ্ৰ ৰাজ্যজুৰি আয়োজন কৰা হৈছে। তেওঁৰ এই জন্মদিৱসৰ উপলক্ষে শিৱসাগৰতো আজি অনুৰাগীসকলে সুধাকণ্ঠ সোঁৱৰা পৰিলক্ষিত হ'ল। শিৱসাগৰ দৰিকা পাৰৰ নিবাসী সুধাকণ্ঠৰ অনুৰাগী প্ৰবীণ শিল্পী প্ৰবীণ মেছে পুৱাই ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰিছে, বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ লগতে গীত পৰিৱেশনেৰে সুধাকণ্ঠক স্মৰণ কৰিছে। সংগীতৰ আনুষ্ঠানিক শিক্ষা নোলোৱাকৈয়ে কেৱল ডক্টৰ ভূপেন হাজৰিকাৰ গীত অনুসৰণ কৰিয়েই বিগত বহু বছৰ ধৰি সংগীত পৰিৱেশন কৰি আহিছে প্ৰবীণ মেছে। সুধাকণ্ঠৰ প্ৰতি থকা শ্ৰদ্ধা মৰম চেনেহৰ বাবেই প্ৰবীণ মেছে নিজৰ হাতেৰে সুধাকণ্ঠৰ দুটিকৈ প্ৰতিমা নিৰ্মাণ কৰি ঘৰৰ ভিতৰতে স্থাপন কৰি ৰাখিছে। আৰু এইখিনি মুহূৰ্তত শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত। প্ৰদীপ, আমি জানিব বিচাৰিছোঁ শিৱসাগৰত কেনেধৰণে সুধাকণ্ঠক আজি স্মৰণ কৰা হৈছে? শিৱসাগৰত ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠানৰ উপৰিও ব্যক্তিগতভাৱেও বিভিন্নজনে বহু অনুৰাগীয়ে আজি সুধাকণ্ঠক স্মৰণ কৰিছে তেখেতৰ এই 98 সংখ্যক জন্মদিনত। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ দৰিকাপাৰৰ সমীপৰ প্ৰবীণ মেছৰ ঘৰত। প্ৰবীণ মেছ এগৰাকী শিল্পী যিগৰাকীয়ে সুধাকণ্ঠক মই দেখুৱাইছোঁ সুধাকণ্ঠৰ প্ৰতিমা। তেখেতে নিজৰ ঘৰৰ ভিতৰতে এনেধৰণে স্থাপন কৰি আজি তেওঁক পোনপ্ৰথমে তেখেতক স্মৰণ কৰে, শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে, স্মৰণ কৰে আৰু তাৰপিছত তেওঁলোকে ইয়াত সংগীতানুষ্ঠানৰো আয়োজন কৰিছে। মই পোনপ্ৰথমে প্ৰবীণ মেছৰ পৰা জানিব বিচাৰিম, তেখেতক সান্নিধ্যও লাভ কৰিছিলে এই মুহূৰ্তত, আজি উপজা দিনত কি ক'ব? তেখেতক মই বিশ্ববৰণ্য ভূপেন দাক, মোৰ শৰীৰৰ ৰন্ধে ৰন্ধে তেওঁ প্ৰবাহিত হৈ থাকে আৰু সৰুকালৰ পৰা তেখেতৰ মই গীত মাত শুনি মই বহুত ভাল পাইছিলোঁ, সুখ পাইছিলোঁ আৰু তেখেতৰ প্ৰতিমূৰ্তিভাগ সাজি মই প্ৰত্যেক বছৰে এনেধৰণে তেখেতৰ জন্মদিন মৃত্যুবাৰ্ষিক পালন কৰোঁ। আজিও মই তেনেধৰণে তেখেতৰ এই জন্মদিনটো আমি পালন কৰিবলৈ লৈছোঁ। আপোনাৰ কণ্ঠত তেখেতৰ এটি গীত আপুনি শুনিব বিচাৰিম, দৰ্শকসকল শুনাব বিচাৰিম। হ'ব, মই মানুহে মানুহৰ বাবে গীত গাইছোঁ। মানুহে মানুহৰ বাবে যদিহে অকণুনে ভাবে অকণে সহানুভূতিৰে ভাবিব কোনে নোপোৱা অমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণুনে ভাবে অকণে সহানুভূতিৰে ভাবিব কোনে নোপোৱা অমনীয়া মানুহে মানুহৰ বাবে। মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি,
কুঁৱা অমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা অমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহস তুমি হেৰুৱাবা নকি দুৰ্বল মানুহে যদি জীৱনৰ কোবাল নদী পাৰ হয় তোমাৰে সাহস তুমি হেৰুৱাবা নকি মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানী বা হয় মানুহ লাজ পাব কোনে নোপোৱা অমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোপোৱা অমনীয়া মানুহে মানুহৰ বাবে এইধৰণেই তেখেতে সুঁৱৰিছে ভূপেন দাৰ লৈ তেখেতে এটি গীতো ৰচনা কৰিছে প্ৰবীণ মেছে মই তেওঁৰ পৰা সেই গীতটোৰ কলি এটা শুনিব বিচাৰিম ভূপেন দা যেতিয়া মহাপৰায়ণ হ'ল তেতিয়া মই গীতটো তেখেতৰ সৈতে লিখিছিলোঁ সেই গীতটো অকণমান মই গাই শুনাব বিচাৰিছোঁ বিশ্ববৰেণ্য ভূপেন দা তুমি কলৈ গুচি গলাগৈ চকুৰে নেদেখা কাণেৰে নুশুনা বহুতো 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 ভাবিব নোৱাৰাকো তোমাৰ হুৰত মৌ বৰকে আমাৰ হৃদয় মাজলৈ সেয়েহে আজি মনত পৰে সেয়েহে আজি মনত পৰে তোমাৰ অতীতলৈ তোমাৰ অতীতলৈ বিশ্ববৰেণ্য ভূপেন দা তুমি কলৈ গুচি গলাগৈ চকুৰে নেদেখা কাণেৰে নুশুনা বহুদূৰ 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 দূৰণি গানবোৰ আকাশৰ তৰা হৈ জিলিকিছে তীৰ বিৰিকৈ তাৰ মাজতে তুমি যে আছা তাৰ মাজতে তুমি যে আছা আকাশৰ জুমতি হৈ আকাশৰ জুমতি হৈ যিদিনা তুমি গুচি গলাগৈ আমাক কন্দুৱাই থৈ যিদিনা তুমি গুচি গলাগৈ আমাক কন্দুৱাই থৈ তোমাৰ কথা মনত পৰে আহে সকলোবৈ আমাক এৰি গুচি গলাগৈ আমাক এৰি গুচি গলাগৈ তোমাৰ আপোন ঘৰলৈ
তোমার আপন ঘরলৈ বিশ্ববরেণ্য ভূপেন্দা তুমি কলৈ গুচি গলাগৈ চকুরে দেখা কানেরে নুশুনা বহুদু বহুদু বহুদূর দূরনিল বহুদু বহুদু বহুদূর দূরনিল আর প্রতিভুগুলো ধন্যবাদ জানাইছো। এনেদরে সোধা কথক আজি স্মরণ করেছে শিবসাগরবাসী রাইজেও আর সমান্তরালভাবে রাজ্যের বিভিন্ন প্রান্ত এনেধরণের সোধা কণ্ঠর 99 সংখ্যক উপজা দিনক গীতেরে শ্রদ্ধা নিবেদন করা হয়েছে। সোধা কণ্ঠ পড়ছে আজি অসংখ্য অনুরাগী তথা শুভাকাঙ্ক্ষী সকলে বিভিন্ন প্রান্তর আমি দেখাইছো এই দৃশ্যাংশ। আজির দিনটি আসলতে অসমৰ কারণে বা ভারতৰ কারণে বিশেষ একটা দিন। এই দিনটোতে সুধাকণ্ঠ ডক্টর ভূপেন হাজৰিকা তেখেতৰ যেহেতু জন্মদিন আর সেই সূত্রে অসমৰ চারিওফালে চুকে কোণে যেনেকে যোনে পাৰে অনুষ্ঠান আয়োজন কৰিছে। তেখেতৰ গীত মাত হব অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ উদ্যোগত। এই সমাধি ক্ষেত্ৰত প্ৰতি বছৰে এনেকৈ উলহ মালহে হেৰে অনুষ্ঠান আয়োজিত হয়। যিহেতু সর্বধর্মীয় প্ৰাৰ্থনাৰ পৰা আদি কৰি বিভিন্ন অনুষ্ঠান আছে, মাননীয় সাংস্কৃতিক মন্ত্ৰীয়ালৈ আহিব আৰু বহুতো তেখেতৰ গীত মাত আজি হ'ব। গতিকে এই দিনটোত আচলতে খুবেই ভাল লাগে আৰু এনেকুৱা নহয় যে তেখেত আমাৰ মাজত নাই, তেখেত যেন সদায়ে আমাৰ মাজত আছে, কাৰণ সেই অনুভৱটো আমি থাকোঁ আৰু আজি তেখেতৰ গীতেৰে মাতেৰে আমি সোঁৱৰিম নহয় আচলতে আমাৰ চৰ্চা বুলি ক'ব লাগিব। তেখেতৰ গীতবোৰ প্ৰতিটো গীতেই আচলতে এটি এটি বুৰঞ্জী বুলি ক'ব লাগিব, এটি এটি অধ্যায়। গতিকে তেখেত সদায় আমার মাজত আছে আর তেখেতর প্রতিটি গীতেই আমি বিশ্লেষণ করলে আমি কিমান ইয়াত অর্থ বা কিমান আছে কাব্যিক কথা, গতি আমি পার নোপা একটা বিষয়। গতি বিশেষভাবে আজি দিনটি জন্মদিন হিসাবে যেহেতু আয়োজন হয়েছে ইয়াত, গতি একটা সুন্দর পরিবেশ খুব ভাল লাগিছে আর তেখেত যতে আছে আমার সদায় চাই আছে, আমার আশীর্বাদ করে আছে আর তেখেতর গীতেরহে আমি আসলতে আমি প্রত্যেক দিনাই আমার মজত আছে। তেখেতর প্রতিটি গীতেই খুবই ভাল লাগে। মোর এই মুহূর্তত মই অপরূপা গীতটি গাব বিচারিম। অপরূপা অপরূপা অসীম নীলনভ অসীম নীলনভ তুমি বিন্দু অনন্ত অপরূপা তুমি মুক্ত তুমি মুক্ত অনুভব জানো তুমি করা নাই অপরূপা অপরূপা। আর এইখানে মুঠত সোধাকণ্ঠৰ সমাধি ক্ষেত্ৰত আমাৰ সাংবাদিক অসীম দত্ত আছে, এতিয়া পুৱাৰ পৰা দেখুৱাই গৈছিল তাৰ পৰিৱেশ। আমি পুনৰবাৰ অসীমৰ সৈতে সংযুক্ত হ'ম। অসীম, রশ্মিতা, ইতিমধ্যে যিসমূহ কাৰ্যসূচী সেই কাৰ্যসূচীসমূহ আৰম্ভ হৈছে সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত। ডক্টৰ ভূপেন হাজৰিকা এনেগৰাকী শিল্পী আছিল যিগৰাকী শিল্পীয়ে কেৱল মানৱতাৰ জয়গান গাইছিল আৰু মানৱতাৰ জয়গান গোৱা সেইগৰাকী সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ আজি 99 সংখ্যক জন্ম জয়ন্তী উপলক্ষে জালুকবাৰীস্থিত যি সমাধি ক্ষেত্ৰ আছে সেই সমাধি ক্ষেত্ৰত বিশাল যি সাংস্কৃতিক কাৰ্যসূচী সেই কাৰ্যসূচী আয়োজন কৰা হৈছে। আমি সেই যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাম, সেই পৰিৱেশৰ মাজলৈ এই মুহূৰ্তত আমি লৈ যাব বিচাৰিছোঁ দুয়োজনী অসম নৰ্থইষ্টৰ প্ৰত্যেকগৰাকী দৰ্শকক। ইতিমধ্যে সাংস্কৃতিক পরিক্রমা বিভাগের মন্ত্রী বিমল বরাই এই স্থানত উপস্থিত হয়েছেহি আর তার সমান্তরভাবে যদি আমি মঞ্চর কথা কও, মঞ্চত সর্বধর্মর যে শ্লোক, সর্বধর্মর শ্লোক এই মুহূর্তে দেখবলে পাওয়া গেছে, সর্বধর্মর যে প্রার্থনা সেই প্রার্থনা শুনবলে পাওয়া গেছে আর সমান্তরভাবে বিভিন্ন প্রান্তর যখন লোক সেই লোকসল এই মুহূর্ত এই স্থানত উপস্থিত হওয়া পরিলক্ষিত হয়েছে আর আমি পুনপটিয়া সম্প্রচারত এই মুহূর্তে সেই পরিবেশ দেখাইছো। আর ইতিমধ্যে দেখবলে পাওয়া গেছে ডক্টর সোধাকণ্ঠ ভূপেন হাজরিকার এই যে জন্মজয়ন্তী, এই জন্মজয়ন্তী উপলক্ষে প্রতিটি প্রান্তত আজির দিনটা
জন্মজয়ন্তী পালন করা হয়েছে আর তার সমান্তরভাবে জালুকবাড়ী সমাধি ক্ষেত্র ব্যতিক্রম হয়ে রা নাই। জালুকবাড়ী সমাধি ক্ষেত্রটো এনেদরে যে কার্যসূচী সাংস্কৃতিক কার্যসূচী সেই কার্যসূচী এই মুহূর্তে দেখবলে পাওয়া গেছে। সর্বধর্মর যে প্রার্থনা সেই প্রার্থনা শুনবলে পাওয়া গেছে এই মুহূর্তে। আর তারপরে যুক্ত সাংস্কৃতিক কার্যসূচী নৃত্যর পর আরম্ভ করে ভূপেন্দ্র সংগীতের যেসব কার্যসূচী, এই কার্যসূচী সমূহ সম্পন্ন হব। কিন্তু তার পূর্বে সর্বধর্মর প্রার্থনা আর তারপরে দেখবলে পাওয়া যাব বিভিন্ন প্রান্তর যখন লোক, বিভিন্ন প্রান্তর যে সাংস্কৃতিক দল, বিভিন্ন প্রান্তর পর যখন কণ্ঠশিল্পী, সেই কণ্ঠশিল্পী সকলের কণ্ঠ ভূপেন হাজরিকার যে সৃষ্টিরাজে, সুধা কণ্ঠগীর যে সৃষ্টিরাজে, সেই সৃষ্টিরাজে কিন্তু প্রাণ পাই উঠা পরিলক্ষিত হব। গতি ইতিমধ্যে মন্ত্রী বিমল বরাই স্মরণ করেছে সুধা কণ্ঠ ডক্টর ভূপেন হাজরিকাক, শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে আর তার সমান্তরভাবে দেখবলে পাওয়া গেছে মঞ্চত এই মুহূর্তে এনেদরে সর্বধর্ম প্রার্থনা উচ্চারিত হয়েছে। মই পুনর্বার আহিম সাংস্কৃতিক পরিক্রমা বিভাগের সঞ্চালিকা বাইদেউগীর ওসর বাইদেউ কি কব যেহেতু আজি জন্মজয়ন্তী, কি কব বিচারিব চমুকৈ? জন্মজয়ন্তী হিসাবে আমি আমার সরকারের ফলের আমি আজি এনেকা অনুষ্ঠান এটা করেছো। এটা বর্তমান বেদ পাত চলি আছে আর যেখিন সচরাচর আমি গোটাই বছর আমি করো সকল সুন্দর বছরতে করো, গতি ধরনকে আমি করবলে চেষ্টা করছো। এইবার যেনিবা অলপমান ব্যতিক্রম এনে কারণে যে আমি এবার গোটাই দিন জোড়া কার্যসূচী করছো। কুইজ আছে, চিত্রাঙ্কন আছে, নিজকই অসীম ধন্যবাদ জানাইছো। আর সুধা কণ্ঠর সমাধি ক্ষেত্রের পনপটীয় সম্প্রচার আমি পরবর্তী বাতর সমূহ এনেদরে আমার সুধা কণ্ঠর সমাধি ক্ষেত্রের কোট কোট কেন ধরনের আয়োজন চলা হয়েছে সেই সন্দর্ভত আমি পনপটীয় সম্প্রচার সময় অব্যাহত রাখিম। কিন্তু সময় হয়েছে লাইভের পর এটা বিদায় লওয়ার। নমস্কার।